নমস্কার, মই আপিল রহমান আৰু স্বাগতম জনাইছো এই ইউটিউব চেনেললৈ। আজি আমি পঢ়িম ক্লাস এইটৰ সচিয়েল সায়েন্সৰ অৰ্থাৎ অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ যিটো তোমালোকৰ কিতাপ আছে ইতিহাস আৰু ৰাজনৈতিক বিজ্ঞান। এই ইতিহাস আৰু ৰাজনৈতিক বিজ্ঞানৰ যি পাৰ্ট ওৱান আছে চেপ্টাৰ ওৱান প্ৰাচীন কামৰূপ ৰাজ্য, আজি আমি এইটো পাঠৰ ভিতৰুৱা বাহিৰা অনুশীলনী সববিলাক কোৱেশ্যনে তাৰমানে সমাধান কৰি দিম যাতে তোমালোকে পৰীক্ষাত ফুল নম্বৰ পোৱা। তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা। চ' আজি ভিডিঅ'ত তোমালোকৰ যি প্ৰশ্ন দিয়া আছে ক্ৰিয়াকলাপ চৈধ্য ক্ৰিয়াকলাপ সম্পূৰ্ণখিনি ক্ৰিয়াকলাপ কৰিম, ভিতৰুৱা কোৱেশ্যন কৰিম। তাৰপিছত তোমালোকৰ যি অনুশীলনী প্ৰশ্ন দিয়া আছে অনুশীলনী প্ৰশ্নৰ পৰা আমি একেবাৰে সাত নম্বৰলৈকে সমাধান কৰাই দিম। আৰু লগতে এক্সট্ৰা প্ৰশ্নৰো যি পাঠৰ ভিতৰুৱা প্ৰশ্ন আছে সেইবিলাকৰ প্ৰশ্ন দি উত্তৰ দি দিম যাতে তোমালোকে পৰীক্ষাত ফুল নম্বৰ পোৱা। ঠিক আছে, চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা। চ' প্ৰথম যি তোমালোকৰ পেজ নম্বৰ চৈধ্য আছে, চৈধ্যত ওপৰত ক্ৰিয়াকলাপ দি আছে, এই ক্ৰিয়াকলাপটো আমি এতিয়া সমাধান কৰোঁ। পৃষ্ঠা নম্বৰ চৈধ্যত যি ক্ৰিয়াকলাপ দি আছে কোৱেশ্যনটো দিছে যে বৰ্তমান অসম ৰাজ্যৰ অধীনত থকা দপ্তৰসমূহ আৰু সেই দপ্তৰসমূহৰ দায়িত্বত থকা মন্ত্ৰীসকলৰ এখন তালিকা প্ৰস্তুত কৰা। চ' আমি উত্তৰ কৰিম এনেদৰে। প্ৰথমত দিবা যে ৰঞ্জিত কুমাৰ দাস, খাদ্য আৰু অসামৰিক যোগান, জনস্বাস্থ্য কাৰিকৰী বিভাগ, পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন, গ্ৰাহক পৰিক্ৰমা এইবিলাক বিভাগৰ মন্ত্ৰী। তাৰপিছত দুই নম্বৰ দিবা যে অতুল বৰা, যে কৃষি, উদ্যান শস্য, পশুপালন, অসম চুক্তি ৰূপায়ণ আৰু সীমান্ত অঞ্চল উন্নয়ন আৰু সমবায়। তাৰপিছত ৰণজ পেগু, লিখিবা যে শিক্ষা, ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ উন্নয়ন, গতিকে শিক্ষামন্ত্ৰী। তাৰমানে এইটো প্ৰশ্নৰ সমাধান কৰিলোঁ। এতিয়া নেক্সট আমাক আৰু প্ৰশ্ন দিছে, এইফালে তোমালোকৰ যি পেজ নম্বৰ সোতৰ আছে, সোতৰৰ ওপৰত তোমালোকে চব ক্ৰিয়াকলাপ এটা দি আছে, এইটো ক্ৰিয়াকলাপৰ এতিয়া আমি সমাধান কৰোঁ। পৃষ্ঠা নম্বৰ সোতৰত যি ক্ৰিয়াকলাপ দি আছে ক্ৰিয়াকলাপটো সমাধান কৰিম। ক্ৰিয়াকলাপটো কোৱেশ্যন দিছে যে তোমালোকে বাস কৰা ঠাইৰ ওচৰে পাজৰে প্ৰাচীন কামৰূপ ৰাজ্যৰ পুৰাতাত্ত্বিক স্মৃতি বিজড়িত স্থান আছেনে জানিবলৈ চেষ্টা কৰা আৰু এনে ঠাই পৰিদৰ্শন কৰি তাত উদ্ধাৰ হোৱা সামগ্ৰীৰ তালিকা প্ৰস্তুত কৰা, বিজ্ঞজনৰ সহায় ল'বা। চ' আমি উত্তৰ কৰিম, যদি বিজ্ঞজন মই, গতিকে মই সহায় কৰি দি আছোঁ তোমালোকক। তাৰমানে গতিকে উত্তৰটো কৰিবা যে আমাৰ ওচৰে পাজৰে প্ৰাচীন কামৰূপ ৰাজ্যৰ পুৰাতাত্ত্বিক স্মৃতি বিজড়িত স্থান নাই, কিন্তু মই পৰিদৰ্শন কৰা গুৱাহাটীৰ নীলাচল পাহাৰত আৱিষ্কাৰ হোৱা পাঁচম শতিকাৰ ৰজা সুৰেন্দ্ৰ বৰ্মনৰ উমাচলৰ শিলালিপি, গতিকে শিলালিপিত মানে মই গৈছিলোঁ উমেন্দ্ৰ বৰ্মনৰ যি সুৰেন্দ্ৰ বৰ্মনৰ যি শিলালিপি আছে পঞ্চম শতিকা শাসক কাৰ্যত, এইটো যি উমাচল পাহাৰত আছে উমাচল পাহাৰৰ উমাচল শিলালিপিৰ পৰা জনা যায়। হা, এইটো এনচাৰ কৰিবা। গতিকে এইটো সমাধান কৰিলোঁ। তাৰপিছত যি তোমাক দিছে নিচত যে মনত ৰাখিবলগীয়া কথা, ইয়াত কিন্তু ইম্পৰ্টেণ্ট বস্তু লুকাই থাকে, যেনেকুৱা আখ্যান অনুসৰি কামৰূপ ৰাজ্যৰ প্ৰথম ৰজা আছিল মহিৰংগ দানৱ, গতিকে ইয়াৰ পৰা কিন্তু কোৱেশ্যন কটা হয় যে কামৰূপ ৰাজ্যৰ প্ৰথম ৰজা কোন আছিল, গতিকে মহিৰংগ দানৱ, এনেকুৱা ভিতৰুৱা কোৱেশ্যন কটা হয়। তাৰপিছত অনুশীলনী, এতিয়া অনুশীলনীৰ প্ৰশ্নকেইটা আমি সমাধান কৰোঁ, তাৰপিছত আৰু মই ভিতৰুৱা কোৱেশ্যন দিম আৰু এক্সট্ৰা কথা ক'ম। অনুশীলনীৰ এক নম্বৰবিলাক দিছে যে চমু উত্তৰ দিয়া, ক নম্বৰ প্ৰশ্নটো দিছে যে ভগদত্তৰ জীয়ৰীৰ নাম কি আছিল, আমি উত্তৰ কৰিম ভগদত্তৰ জীয়ৰীৰ নাম ভানুমতি আছিল। তাৰপিছত খ নম্বৰ প্ৰশ্ন যে কোন ৰজাৰ শাসনকালত চীনা পৰিব্ৰাজক হিউৱেন চাঙে কামৰূপ ৰাজ্য ভ্ৰমণ কৰিছিল, উত্তৰ কৰিম ভাস্কৰ বৰ্মনৰ শাসনকালত চীনা পৰিব্ৰাজক হিউৱেন চাঙে কামৰূপ ৰাজ্য ভ্ৰমণ কৰিছিল, গতিকে ভাস্কৰ বৰ্মনৰ শাসনকালত। হা, এতিয়া গ নম্বৰ প্ৰশ্ন দিছে যে কামৰূপৰ ৰাজকুমাৰী অমৃত প্ৰভাক কোনজন ৰজাই বিবাহ কৰাইছিল, আমি উত্তৰ কৰিম কাশ্মীৰৰ ৰজা মেঘবাহনে কামৰূপৰ ৰাজকুমাৰী অমৃত প্ৰভাক বিবাহ কৰাইছিল। কাশ্মীৰৰ ৰজা মেঘবাহনে কিন্তু অমৃত প্ৰভাক বিয়া কৰাইছিল বা বিবাহ কৰাইছিল। এতিয়া ঘ নম্বৰ প্ৰশ্ন যে শালস্তম্ভ বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল, আমি উত্তৰ কৰিম শ্ৰী হৰ্ষদেৱ শালস্তম্ভ বংশৰ শ্ৰেষ্ঠ ৰজা আছিল, শ্ৰী হৰ্ষদেৱ হৈ যাব ইয়াৰ উত্তৰটো, বুজি পাইছা। ঊন নম্বৰ প্ৰশ্ন যে কোনজন ৰজাই কামৰূপত হোৱা বক্তিয়াৰ খিলজীৰ আক্ৰমণ প্ৰতিহত কৰিছিল, আমি উত্তৰ কৰিম পৃথু ৰজাই কামৰূপত হোৱা বক্তিয়াৰ খিলজীৰ আক্ৰমণ প্ৰতিহত কৰিছিল। এতিয়া দুই নম্বৰৰ প্ৰশ্নবিলাক দিছে যে শুদ্ধ উত্তৰ বাছি ওলোৱা, ক নম্বৰ দিছে যে বৰ্মন বংশ পুষ্য বৰ্মনে এনে ভাস্কৰ বৰ্মনে স্থাপন কৰিছিল, গতিকে আমাক কৈছে যে বৰ্মন বংশটো পুষ্য বৰ্মন নে ভাস্কৰ বৰ্মনে স্থাপন কৰিছিল, গতিকে
আমি অ্যান্সার করিম পুষ্য বর্মণে, গতিকে অ্যান্সার করিম উত্তর যে বর্মণ বংশ পুষ্য বর্মণে স্থাপন করেছিল, পুষ্য বর্মণটা হয়ে যাবে রাইট অ্যান্সার। তারপর খ নম্বর যে সি ইউ কি কৌটিল্য নে হিউয়েন চাঙর গ্রন্থ, গতিকে সি ইউ কিটো কার আসলে হিউয়েন চাঙর গ্রন্থ আসলে, গতিকে হিউয়েন চাং হয়ে যাবে রাইট অ্যান্সার। ঠিক আছে, গতিকে উত্তর লিখিম যে সি ইউ কি হিউয়েন চাঙর গ্রন্থ আসিল। এটা গ নম্বর প্রশ্ন যে ভাস্কর কুমার ভাস্কর বর্মনের রাজত্বকালের প্রায় সূচনা হওয়া যুগটো হল শকাব্দ নে ভাস্করাব্দ, গতিকে ভাস্করাব্দ হয়ে যাব উত্তর। উত্তরটো লিখিবা যে কুমার ভাস্কর বর্মনের রাজত্বকালের প্রায় সূচনা হওয়া যুগটো হল ভাস্করাব্দ। এটা ঘ নম্বর প্রশ্ন দিছে যে প্রাচীন কামরূপত রজাতান্ত্রিক নে গণতান্ত্রিক শাসন ব্যবস্থার প্রচলন আছে, গতিকে অ্যান্সার করিম যে প্রাচীন কামরূপত রাজতান্ত্রিক শাসন ব্যবস্থার প্রচলন আছে। ঠিক আছে, রাজতান্ত্রিক আছে নে গণতান্ত্রিক, গতিকে রাজতান্ত্রিক হয়ে যাবে ইয়ার শুদ্ধ উত্তরটো। এতে তিন নম্বর প্রশ্ন দিছে যে খালি ঠাই পূর করা, ক নম্বর দিছে যে প্রাচীন কামরূপ রাজ্যের প্রধান জীবিকা আছিল ড্যাশ, গতিকে খালি ঠাইত লিখিবা যে প্রাচীন কামরূপ রাজ্যের প্রধান জীবিকা আছিল কৃষি, উত্তর হব কৃষি। এবার দিছে খ নম্বর টু যে বর্মণ বংশ দেশ প্রতিষ্ঠা করেছিল, গতিকে দেশত লিখিবা যে ভাস্কর বর্মণে প্রতিষ্ঠা করেছিল। তারপর দিছে আমাক যে পাল বংশর শ্রেষ্ঠ রাজাজন আছিল ড্যাশ, গতিকে পাল বংশ উত্তর করিবা, পাল বংশ শ্রেষ্ঠ রাজাজন আছিল রত্নপাল। এটা ঘ নম্বর যে কামরূপ রাজ্যের রজায় ড্যাশ উপাধি গ্রহণ করেছিল, গতিকে উত্তরটো করিম যে কামরূপ রাজ্যের রজায় পরম ভট্টারক মহারাজ মহারজা ধীরাজ পরম পরমেশ্বর উপাধি গ্রহণ করেছিল, খালি ঠাই তিনিটা লিখিবা পরম ভট্টারক মহারজা ধীরাজ পরম পরমেশ্বর উপাধি গ্রহণ করেছিল। তারপর উঙ্গ নম্বর প্রশ্ন যে দেশ কামরূপ রাজ্যের আয়ের প্রধান উৎস আছিল, গতিকে ভূমিরাজহ, ভূমিরাজহ খালি ঠাই হব ভূমিরাজহ, হ্যাঁ ভূমিরাজহ রাজহ হব খালি ঠাই, যে ভূমিরাজহ কামরূপ রাজ্যের আয়ের প্রধান উৎস আছিল। তারপর চার নম্বরবিলাক দিছে যে চমু টকা লিখা, প্রথমত দিছে ভাস্কর বর্মন, তারপর দিছে প্রাচীন কামরূপ শিক্ষা ব্যবস্থা ভগদত্ত প্রাচীন কামরূপর ধর্ম দেবদাসী প্রথা, সো আমি উত্তর করিম যে ভাস্কর বর্মন, প্রথমত যদি দিছে চমু টকাত ভাস্কর বর্মন তার বিষয়ে লিখিম যে ভাস্কর বর্মন, যে ভাস্কর বর্মনে এক দীঘলিয়া সময় কামরূপত শাসন করেছিল, উল্লেখযোগ্য যে ভাস্কর বর্মন অবিবাহিত আছিল আর তেওঁক কুমার রজা বলে জানা গৈছিল। 1594 খ্রিস্টাব্দত ভাস্কর বর্মন সিংহাসনত আরোহণের পরা এক নতুন যুগের সূচনা হয়েছিল, এই যুগটকে ভাস্করাব্দ কামরূপ চন বলে কোয়া হয়েছিল। তারপর দিছে তারপর যে প্রাচীন কামরূপ শিক্ষা ব্যবস্থা, আমি অ্যান্সার করিম যে প্রাচীন কামরূপত প্রধানক গুরুগৃহ সংস্কৃত টোল সমূহ আর গ্রাম্য পাঠশালা সমূহ শিক্ষা দিয়া হয়েছিল। কামরূপর শাসক সকলে শিক্ষার প্রসারের ক্ষেত্রে রাজকীয় পৃষ্ঠপোষকতা আগবাইছিল। তারপর লিখিম ভগদত্ত যে সমল সমূহের পরা জনা যায় যে নরকর পাছত, অর্থাৎ নরক রজা কৈছে নরকাসুর যে আসে, নরকর পাছত তেওঁর পুত্র ভগদত্ত কামরূপর সিংহাসনত বহিছিল। প্রবাদ মতে দুর্যোধনের লগত ভগদত্তর জিয়রী ভানুমতির বিবাহ হয়েছিল, ভগদত্তই গুহাটির দীঘলী পুখুরী তেওঁর জিয়রী ভানুমতির স্বয়ম্বরের সময়ত খন্দাইছিল। এতিয়া প্রাচীন কামরূপর ধর্ম উত্তর করিম যে প্রাচীন কালেরপরা কামরূপত শৈশব ধর্মর প্রচলন আছিল। কালিকা পুরাণত প্রাচীন কামরূপর শৈব উপাসনার 15টা কেন্দ্রের নাম উল্লেখ আছে। প্রাচীন কামরূপ শক্তি পূজার অন্যতম প্রধান কেন্দ্র, পরম্পরাগতভাবে কামরূপক শক্তি পূজার মুখ্য কেন্দ্র হিসাবে স্বীকৃতি দিয়া হয়েছিল। কামাখ্যা দেবীর মন্দির ইয়ার ভিতর প্রথম স্থানত আছিল। লাস্টরটো দিছে শেষরটো দেবদাসী প্রথা, আমি লিখিম যে দেবদাসী প্রথার প্রচলনে এক শ্রেণীর মহিলার মাজত নৃত্য গীতর চর্চার কথা প্রমাণ করে। বনামালা বর্মনের তাম্রফলিত দেবদাসী প্রথা আর দেবদাসী সকলে বাস করা স্থানত রজাই হেতু কাসলিন ই মন্দির নির্মাণ করার কথা পাওয়া যায়। এটা পাঁচ নম্বর প্রশ্ন দিছে যে প্রাচীন কামরূপ রাজ্যের প্রশাসন ব্যবস্থা সম্পর্কে ব্যাখ্যা করা, উত্তর করিম যে শাসনের সুবিধার বাবে যদরে আমার দেশক রাজ্য জেলা মহকুমা পঞ্চায়েত গাঁও ইত্যাদি ভাগত ভাগ করা হয়েছে, এনেদরেই কামরূপ রাজ্যখনক
ভক্তি, এইটো ভক্তি হ'ব, ভয়চুকাৰ ভোটো নিদিবা হা, ভয়চুকাৰ ভোটো নিদিবা, যে ভক্তি মণ্ডল বিষয় পুৰ গ্ৰাম আদি ভাগ ভক্তি, ঠিকে আছে ভক্তি, ঠিকে আছে ভক্তি হ'ব দেই, ভক্তি হ'ব, মই ভুল হ'ল, কাৰণ এইটো ভাগ কৰিছিল ন, ভক্তিত ভাগ কৰিছিল, ঠিক আছে। যে মই আকৌ পঢ়ি আছোঁ, যে ৰাজ্যখনক ভক্তি মণ্ডল বিষয় পুৰ গ্ৰাম আদি ভাগত ভাগ কৰা হৈছিল। আনহাতে কিছু সংখ্যক শিলালিপিত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰক উত্তৰ কুলদেশ আৰু দক্ষিণ পাৰক দক্ষিণ কুলদেশ হিচাপে নামকৰণ কৰা পোৱা যায়। তাৰপিছত লিখিম যে প্ৰাচীন কামৰূপ ৰাজ্যত ৰাজতান্ত্ৰিক শাসন ব্যৱস্থাৰ প্ৰচলন আছিল, শাসকসকলে নিজকে ভগৱানৰ অংশ হিচাপে উপস্থাপন কৰিছিল। এতিয়া ছয় নম্বৰ প্ৰশ্ন দিছে যে প্ৰাচীন কামৰূপৰ বিষয়ে জানিবলৈ শিলালিপিসমূহে কিদৰে সহায় কৰে বৰ্ণনা কৰা। আমি উত্তৰ কৰিম যে শিলালিপি আৰু তাম্ৰলিপিসমূহ কামৰূপ ৰাজ্যৰ উল্লেখযোগ্য ঐতিহাসিক সমল। পৃথু ৰজাৰ শাসনকালত যোদ্ধাসকলৰ সাহস তথা নিপুণতাৰ ফলত 12,000 অশ্বাৰোহী সৈন্যৰে গঠিত বক্তিয়াৰ বাহিনীৰ শোচনীয় পৰাজিত হৈছিল। এই বিষয়ে কানাই বৰশী বোৱা শিলালিপিত উল্লেখ আছে। তাৰপিছত লিখিম যে নীলাচল পাহাৰ গুৱাহাটীৰ উমাচলত পোৱা শিলালিপিত সুৰেন্দ্ৰ বৰ্মনৰ পঞ্চম শতিকা ৰাজত্বৰ বিষয়ে জানিব পাৰি। যে নীলাচল পাহাৰত যি আছে উমাচল শিলালিপি, তাত সুৰেন্দ্ৰ বৰ্মন পাঁচম শতিকাৰ কথা উল্লেখ আছে, গতিকে এইটো লিখিবা। এতিয়া সাত নম্বৰ প্ৰশ্ন দিছে যে বৰ্তমান অসমৰ এখন মানচিত্ৰ অংকন কৰি বৰ্মন শালস্তম্ভ আৰু পাল বংশৰ ৰাজধানী ক'ত ক'ত আছিল চিহ্নিত কৰা, শিক্ষকৰ সহায় ল'বা। চ' গতিকে তোমালোকে এইটো অসমৰ মানচিত্ৰটো আঁকি, অসমৰ মানচিত্ৰত গুৱাহাটী ক'ত আছে তোমালোকে নিশ্চয়কৈ জানা, মই এনচাৰখিনি তোমালোকক দি দিছোঁ। লিখিবা যে বৰ্মন বংশৰ ৰাজধানী যে প্ৰাগজ্যোতিষপুৰত আছিলে আগত, কিন্তু বৰ্তমানৰ গুৱাহাটী। তাৰপিছত শালস্তম্ভ বংশৰ ৰাজধানী হাৰুপেশ্বৰত আছিলে, হাৰুপেশ্বৰ এতিয়া বৰ্তমানৰ তেজপুৰৰ ওচৰত। আৰু পাল বংশৰ ৰাজধানী যি আছে দুৰ্জয়া বৰ্তমানৰ গুৱাহাটীত। চ' গতিকে অসমৰ মেপ আঁকি গুৱাহাটীত তোমালোকে দুটা ফুটা দি দিবা, এটাত এটা ফুটাত লিখিবা বৰ্মন বংশ, আন এটা ফুটাত লিখিবা পাল বংশ, আৰু তেজপুৰ য'ত আছে তেজপুৰত এটা ফুটা দি লিখিবা যে শালস্তম্ভ বংশ, যিকোনো ঠাইত দিলে হৈ যাব, ঠিক আছে, তেনেকৈ মেপটো আঁকিবা হৈ যাব। অনুশীলনীৰ সম্পূৰ্ণখিনি আমি সমাধান কৰিলোঁ। এতিয়া পাঠৰ ভিতৰৰ প্ৰশ্ন উত্তৰ কৰিম, কিয়নো এইবিলাক তোমালোকৰ পৰীক্ষাত আহে আৰু কেতিয়াবা এম চি কিউ আকাৰেও আহে, ঠিক আছে। চ' আমি এতিয়া ডিছকাছ কৰোঁ যে পাঠৰ ভিতৰুৱা প্ৰশ্ন উত্তৰ। এক নম্বৰ প্ৰশ্ন দিছোঁ যে ঐতিহাসিক সমলবোৰ লিখা। চ' গতিকে আমি ইয়াৰ বাবে এনচাৰটো এনেদৰে কৰিম যে ঐতিহাসিক সমল বিশেষকৈ কিছু সংখ্যক পুৰাণ, বৌদ্ধ সাহিত্য, তন্ত্ৰ পুথি, গুপ্ত যুগত খোদিত এলাহাবাদৰ প্ৰশস্তি তথা প্ৰাচীন কামৰূপ ৰাজ্যত সিঁচৰিত হৈ থকা শিলালিপি, তাম্ৰলিপি, স্তম্ভলিপি, বিভিন্ন মঠ মন্দিৰ, দেৱালয়ৰ ভগ্নাৱশেষ, শিলৰ ভাস্কৰ্যসমূহৰ পৰা কামৰূপ ৰাজ্যৰ ইতিহাস সম্পৰ্কে অধ্যয়ন কৰিব পৰা যায়। এতিয়া দুই নম্বৰ প্ৰশ্ন দিছে যে ভাৰতবৰ্ষৰ সমৃদ্ধিশালী ৰাজ্যৰ নাম কি, আমি লিখিম প্ৰাচীন কামৰূপ। তাৰপিছত কৈছে এইবিলাক, এইটো কুৱেশ্যন এম চি কিউ আকাৰে আহিব পাৰে হা, এম চি কিউত থাকিব, অপশ্যনত থাকিব, য'ত অপশ্যনত কামৰূপ, প্ৰাচীন কামৰূপ দেখা পাব, এইটো হৈ দিব ৰাইট এনচাৰ। তিনি নম্বৰ প্ৰশ্ন যে প্ৰাচীন কামৰূপৰ কেন্দ্ৰত অৱস্থিত মন্দিৰৰ নাম কি, আমি উত্তৰ লিখিম যে কামাখ্যা দেৱী মন্দিৰ। তাৰপিছত চাৰি নম্বৰ যে খ্ৰীষ্টীয় দশম শতিকাত ৰচিত কালিকা পুৰাণত কামৰূপ ৰাজ্য কোন নৈৰ পূবে আছিল, উত্তৰ কৰিম কৰ্টোৱা নৈৰ পূবে, কৰ্টোৱা নৈৰ। এতিয়া কামৰূপ ৰাজ্যক ভাগ ভাগবোৰ লিখা, গতিকে ৰাজ্য ৰ এটা দিবা হা, ক দিছোঁ ভুলতে, যে কামৰূপ ৰাজ্যৰ ভাগবোৰ লিখা, ৰাজ্যৰ ক নিদি ৰ লিখা, ৰ লিখিবা যে কামৰূপ ৰাজ্যৰ ভাগবোৰ লিখা, উত্তৰ কৰিম যে কামৰূপ ৰাজ্যক চাৰিটা ভাগ বা পিঠিত বিভক্ত কৰিছে, সেইসমূহ হ'ল ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু সৌমাৰ পীঠ। এতিয়া পাঁচ নম্বৰ প্ৰশ্ন যে কামৰূপৰ প্ৰথমজন শাসক কোন আছিল, ইম্পৰ্টেণ্ট প্ৰশ্ন, মহীৰংগ দানৱ, এম চি কিউ আকাৰে আহিব পাৰে প্ৰশ্নটো পাঁচ নম্বৰটো। এতিয়া ছয় নম্বৰ যে মহীৰংগ দানৱৰ ৰাজ্যত, চৰি, মহীৰংগ দানৱৰ ৰাজ্যৰ ৰাজধানী ক'ত আছিল, গতিকে উত্তৰ কৰিম যে বৰ্তমানৰ গুৱাহাটী শ্বিলং পথৰ কাষৰ মৈৰাং পাহাৰত, মৈৰং পাহাৰ অঞ্চলত, মৈৰাং পাহাৰত এই মহীৰংগ দানৱৰ ৰাজধানী আছিলে। ক'ত বানানটো চাবা, ক উপদেউতা কমা হ'ব হা, কমা, ক'ত কমা হয়, ইয়াত তটো দিব, কমাটো দিব পাহৰি থাকিলে একো নাই, প্ৰশ্নটো অন্য প্ৰব্লেম। যে মহীৰংগ দানৱৰ ৰাজধানী ক'ত আছিল, আমি উত্তৰ কৰিম যে বৰ্তমানৰ গুৱাহাটী শ্বিলং পথৰ কাষৰ মৈৰাং পাহাৰ অঞ্চলত। অপশ্যন টাইপৰ যদি আহে এম চি কিউ টাইপৰ যে ক'ত আছিল বুলি, মৈৰাং পাহাৰ যদি উল্লেখ থাকে সেইটো হৈ যাব ৰাইট এনচাৰ, অকল মৈৰাং পাহাৰত থাকিব পাৰে। এটা সাত নম্বৰ প্ৰশ্ন
যে ধৰিত্ৰী বা ভূমিৰ পৰা জন্ম হোৱা হেতুকে নৰকক কি বোলা হৈছিল আৰু তেওঁ প্ৰতিষ্ঠা কৰা বংশটোক কি বুলি আখ্যা দিয়া হৈছিল? উত্তৰ কৰিম যে ধৰিত্ৰী বা ভূমিৰ পৰা জন্ম হোৱা হেতুকে নৰকক ভৌম বোলা হৈছিল। তাৰপিছত লিখিম যে কি বুলি আখ্যা দিয়া হৈছিল, লিখিম যে তেওঁ প্ৰতিষ্ঠা কৰা বংশটোক ভৌম নৰক বংশ আখ্যা দিয়া হৈছিল। আঠ নম্বৰ প্ৰশ্ন যে সমুদ্ৰ বৰ্মনৰ পত্নীৰ নাম কি? উত্তৰ কৰিম দত্তদেৱী। ন নম্বৰ প্ৰশ্ন যে কলহনে ৰচনা কৰা বিখ্যাত গ্ৰন্থৰ নাম কি? এইটো লিখিম যে ৰাজতৰংগিনীত। এইটো মেট্ৰিক পৰীক্ষাত আহে, এইটো প্ৰশ্ন SSLC ক্লাছ 10 আহে, ঠিক আছে, ইম্পৰ্টেণ্ট প্ৰশ্ন। কিন্তু তোমালোকৰ ক্লাছ 8 আছে, 8 আছে, ক্লাছ 10 আছে ছ'চিয়েল ছায়েন্সৰ সমাজ বিজ্ঞানৰ, এইটোও হিষ্ট্ৰী পাৰ্টতে আছে ক্লাছ 10, মানে ইতিহাস খণ্ডতে আছে। এতিয়া 10 নম্বৰ প্ৰশ্ন যে ভাস্কৰ বৰ্মনক কি ৰজা বোলা হৈছিল? আমি উত্তৰ কৰিম কুমাৰ ৰজা, বিয়া পতা নাছিল কাৰণে কুমাৰ ৰজা বোলা হৈছিল। 11 নম্বৰ প্ৰশ্ন যে পাল বংশৰ কোন আছিল শ্ৰেষ্ঠ ৰজা? গতিকে পাল বংশৰ আছিলে ৰত্নপাল আছিলে শ্ৰেষ্ঠ ৰজা। 12 নম্বৰ প্ৰশ্ন যে পাল বংশৰ শেষ ৰজাৰ জয়পালৰ কেতিয়া মৃত্যু হৈছিল? গতিকে 1142 খ্ৰীষ্টাব্দত। তাৰপিছত 13 নম্বৰ যে কামৰূপৰ চিপাহীসকল বিচক্ষণ কোন যুঁজাৰু আছিল? গতিকে মিনহাজ সিরাজে। এইবিলাক তোমালোকে কিতাবৰ ভিতৰত বিচাৰিব পাই যাব সববিলাকৰ এনসার। হ্যাঁ, নহলে আকৌ কব আছে স্যার এইবিলাক কোশ্চেন কৰপৰা আহিছে, তোমালোকে কিতাবৰ পৰাই বনাই দিয়া হৈছে এইবিলাক কোশ্চেন, তোমালোকে স্যারে এনেকৈ কোশ্চেন কাটিব পৰীক্ষাত। তাৰপিছত কোশ্চেন নম্বৰ 14 যে প্ৰাচীন কামৰূপৰ সমাজখন বিভিন্ন নৃত্য গোষ্ঠীবোৰ কি কি? আমি উত্তৰ কৰিম যে প্ৰাচীন কামৰূপৰ সমাজখন বিভিন্ন, তই এটা দিবা যে সমাজখনত, ইয়াত তই এটা লগাই দিবা, যে প্ৰশ্নটো আকৌ পঢ়ি দিওঁ যে প্ৰাচীন কামৰূপৰ সমাজখনত বিভিন্ন নৃত্য গোষ্ঠীবোৰ কি কি? গতিকে উত্তৰ কৰিম যে প্ৰাচীন কামৰূপৰ সমাজখনত বিভিন্ন নৃত্য গোষ্ঠীবোৰ হ'ল যেনে অষ্টিক, দ্ৰাবিড়, তিব্বত, বৰ্মীয়, আলপাইন আদিৰে গঠিত আছিল। 15 নম্বৰ প্ৰশ্ন যে পাল বংশৰ শেষ ৰজা কোন? উত্তৰ কৰিম ৰজা জয়পাল। 16 নম্বৰ যে হিউৱেন চাঙৰ গ্ৰন্থৰ নাম উল্লেখ কৰা, গতিকে চি ইউ কি? হিউৱেন চাঙে চি ইউ কি গ্ৰন্থ উল্লেখ কৰিছিলে, লিখিছিলে। তাৰপিছত 17 নম্বৰ যে প্ৰাচীন কালৰে পৰা কামৰূপত মানুহৰ প্ৰধান জীৱিকা কি আছিল? গতিকে উত্তৰ হ'ব কৃষি, MCQ আকাৰে আহিব পাৰে এইটো। 18 নম্বৰ প্ৰশ্ন যে প্ৰাচীন কামৰূপত কি ভাষাই ব্যাপকতা লাভ কৰিছিল? আমি উত্তৰ কৰিম সংস্কৃত। 19 নম্বৰ প্ৰশ্ন যে দেৱদাসী প্ৰথাৰ প্ৰচলনে কি কথা প্ৰমাণ কৰে? উত্তৰ কৰিম দেৱদাসী প্ৰথাৰ প্ৰচলনে এক শ্ৰেণীৰ মহিলাৰ মাজত নৃত্য গীতৰ চৰ্চাৰ কথা প্ৰমাণ কৰে। তাৰপিছত 20 নম্বৰ প্ৰশ্ন যে প্ৰাচীন কালৰে পৰা কামৰূপত কি ধৰ্মৰ প্ৰচলন আছিল? গতিকে শৈশৱ। 21 নম্বৰ প্ৰশ্ন যে শাক্ত ধৰ্মত উপাস্য দেৱীসকল হৈছে কি কি? উত্তৰ লিখিম যে শাক্ত ধৰ্মত উপাস্য দেৱীসকল হৈছে দুৰ্গা, কালী, কালিকা, উমা, কামাখ্যা, তাৰা, চণ্ডী, চামুণ্ডা আদি। তাৰপিছত 22 নম্বৰ প্ৰশ্ন যে বক্তিয়াৰ খিলজিৰ আক্ৰমণৰ সময়ত কামৰূপৰ শাসক কোন আছিল? গতিকে উত্তৰ কৰিম পৃথু। 21 নম্বৰ প্ৰশ্ন যে কামৰূপৰ কি আছিল ৰাজ্যৰ আয়ৰ অন্যতম উৎস? আমি উত্তৰ কৰিম ভূমি ৰাজহ আছিল কামৰূপ ৰাজ্যৰ আয়ৰ অন্যতম উৎস। এতিয়া আমাক দিছে যে চমু টকা লিখা। 1 নম্বৰ দিছে যে দেৱত্বৰ ভূমি, যে দেৱতাৰ নামত দান কৰা ভূমিক দেৱত্বৰ ভূমি হিচাপে জনা গৈছিল। তাৰপিছত বৰ্মত্বৰ ভূমিৰ বিষয়ে লিখিম যে বৰ্মনসকলক দান কৰা ভূমিক বৰ্মত্বৰ ভূমি হিচাপে জনা গৈছিল। তাৰপিছত এই ধৰ্মত্বৰ ভূমি, যে মন্দিৰৰ পৰা মন্দিৰৰ বাবে দান কৰা মাটিক ধৰ্মত্বৰ ভূমি হিচাপে জনা গৈছিল বা জনা যায়। আৰু অগ্ৰহাৰ, যে ব্ৰাহ্মণক দান কৰা গাঁৱক অগ্ৰহাৰ বুলি কোৱা হৈছিল বা হয়। আমি অনুশীলনীৰ সম্পূৰ্ণখিনি সমাধান কৰি লগতে ভিতৰুৱা প্ৰশ্ন সমাধান কৰিলোঁ। তোমালোকে পেজ নম্বৰ 18 এটা টেবিল দেখা পাবা, এইটো টেবিল খুবেই এটা ইম্পৰ্টেণ্ট, ইয়াৰ পৰা তোমালোকৰ MCQ বনাই দিয়া হয় পৰীক্ষাত। চ' যেনেকুৱা যে নিধানপুৰত যি তাম্ৰলিপি আছে সেই টাইমৰ শাসক কোন আছিলে? গতিকে শাসক আছিলে ভাস্কৰ বৰ্মন। ক'ত আছে? নিজানপুৰৰ বৰ্তমান বাংলাদেশত আছে, গতিকে বাংলাদেশত থকাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট হ'ব পাৰে, ঠিক আছে, কিয়নো আমাৰ এতিয়া ইণ্ডিয়াত বাংলাদেশটো নাই, ছেপাৰেট হৈছে। তাৰপিছত যিটো মই তোমালোকক কোৱেশ্যন দিছিলোঁ যে সুৰেন্দ্ৰ বৰ্মন 5 শতিকা নীলাচল পাহাৰত পোৱা যিটো শিলালিপি আছে এইটো, ঠিক আছে। তাৰপিছত গছতল যি আছে তাম্ৰফলি পাইছিলে গোপাল বৰ্মনৰ ৰাজত্বকালত, সময় আছিলে 1080 খ্ৰীষ্টাব্দ, গছতল নগাঁৱত পাইছিলে, উত্তৰ প্ৰদেশত পাইছিলে। যি কি নহওক, আমি এতিয়া নেক্সট ভিডিঅ' তোমালোকৰ যিটো নেক্সট চেপ্টাৰ আছে মধ্যযুগৰ অসম, গতিকে আমি নেক্সট ভিডিঅ'ত এইটো কৰিম। যেনেকৈ আমি কামৰূপ ৰাজ্যৰ একেবাৰে পুৰণা ৰজা বিষয়ে পালোঁ,
এতিয়া আমি মধ্যযুগৰ অসম চাম ইয়াত এটা আমি বহুত আৰু ধুনীয়া কথা জানিব পাৰিম তেনেকুৱা এইটো মধ্যযুগৰ অসম ফাৰ্ষ্ট ষ্টাৰ্ট হ'ব চুকাফাৰ পৰা যিহেতু চুকাফাই কি আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল গতিকে চুকাফাৰ পৰা এইটো ষ্টাৰ্ট হৈ যাব আছিলে গতিকে যি কি নহওক ডেছক্ৰিপশ্যনত লিংকটো দি আছে তোমালোকে চাই ল'বা ইয়াৰ আমি ভিতৰুৱা ক্ৰিয়াকলাপ আৰু অনুশীলনীৰ সম্পূৰ্ণ সহজ ভাষাত মই সমাধান কৰাই দিছোঁ তোমালোকে ভিডিঅ'টো আশা কৰিছোঁ চাবা বুলি চ' আজিলৈকে আহোঁ তোমালোকৰ এইটো হৈছে ভূগোল আৰু অৰ্থনীতি বিজ্ঞানৰ কিতাপ আৰু এইটো হৈছে ইতিহাস আৰু ৰাজনীতি বিজ্ঞানৰ কিতাপ হা যি কি নহওক চ' আজিলৈকে আহোঁ বাই বাই টেক কেয়াৰ